বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে ব্ৰিং আউট দ্য হেপি ইউ উইথ বাউলি মুনফিলচ আৰু 4,00,000 জীৱন বীমা 279 টকাৰ ৰিচাৰ্জত আৰু ফিউচাৰা কুকৱেৰ। চুলি কম দাঁতো এইটো একে চৰত দাঁত হৈ যাব চাগে কোনো কথা পাতে কোনে এইজনৰ লগত বা কোনে কথা পাতিছে বেছি টেপ টেপ কৰি আছে যাচোন যা ইয়াৰ পৰা যাচোন কি কৰ বস্তু এটা দেখা আছো এই অকম মোৰ লগত লৈ খুৱাই বোৱাই কোনে এচাই চাই এচাই চাই মোৰ লগত লৈ খুৱাইছে তুমি চাহ একাপ দিব নোৱাৰিছা তই এতিয়া লিখিছ পেট ফুটাই দিবা চাগে নহয় সেই উন্দু চলা চিলাই পেলাম চিলাবা চাহ নোখোৱা নোখোৱাওঁ একদম নাখাওঁ যা এ নালাগে যা নাখাওঁ যা আও তাক মই খুচাই নাই উশাহ মাৰিলে খুচা বিষ নহৈছে অ জিন কৈছে অ জিন কি জিন জিন কৈ কৈ বডি ফিল্টাৰ হৈ যে আজিকালি তই মানে জিমলে যাও আজিৰ পৰা কৈছো তাত গৈ কি কৰ মানে আগতে তো মই 10টা বজালৈকে শুইছো এতিয়া চাগে 5টাতে উঠ আজি 11টাত উঠিছো পাগল তুই এইটো 11টালৈকে শুই উঠি সি জিম কৰিবলৈ আহে নাম ৰিদীপ এ মাই জান তোকে হে দেখা পাই এ মাই জান ৰাতি টোপনি নাই এ মাই জান দেহা গলে বেহাও যায় নামে নামে চা ৰিদীপ ডালে মনত পৰি গল আপোনাৰ নাম মায়া নাম চাই কাম কি মানে এইবোৰ তহঁত দুটা হাজবেণ্ড এণ্ড ৱাইফ নহয় জানো সংসাৰৰ ধৰ্ম কিন্তু ভাল পালন কৰিছ বেলেগে টকা ভৰি বাইক ল'ব তহঁতে এক্টিং বাজি কৰি বাইক লৈ উঠাও ক্ৰিয়েটিভিটি কিন্তু মানিছো বহুত দিনৰ পৰা তহঁত দুটাক বিচাৰি আছিলো স্পাই লগাই থৈছিলো তহঁতৰ ওপৰত ধান খাকে মুৰ্গী কাহা জায়গা পৰিলি নে জালত বাইকবিলাক ক'ত চাপ্লাই দিয় মুখেৰে নেমাত কিয় বাহিৰলৈ চাপ্লাই দিওঁ এতিয়া আমি চাপ্লাই দিম বল জয় তৰা মেম চাহাবৰ দায়িত্ব তোক দিলোঁ একেলগে ভৰাই লকআপ কৰি দিবি কেটছ ছাৰ এইবাৰলৈ মাফ কৰি দিয়ক এইবাৰৰ পৰা নকৰোঁ নো ৱে তহঁতৰ ঠিকনা আজিৰ পৰা তাত মালটো ক'ত গ'ল ইয়াতে থৈছিলোঁ দেখোন এনে টেনচন মানে এইবিলাক ছোৱালীৰ নাকেই চাবানে চকুৱেই চাবানে আমাৰ ভাগ্যতহে পুনি মিলিলা আৰু কি ভাগ্যত নিমিলিল তুমি দেখা নাই ছোৱালী আপুনি লাজ নেপায় হা এনেকে ছোৱালী ফটো এনেকে কি লাজ পাবলগীয়া কথাটো চুপ থাকক একদম কথা নকব এনেকে বিছনাত পৰি পৰি ছোৱালী ফটো চাই আছে মই ছোৱালীৰ ফটো চোৱা নাই তাত থকা আৰ্টিষ্টিক মেটাৰটো মই সন্ধান কৰিছো এনেকে আৰ্টিষ্টিক মেটাৰটো দেখা নাই এখন জ্বলাই চাই কৰি দিম একদম
ৱাইফবিলাকৰ এই জ্বলনটো কিন্তু হাজবেণ্ডবিলাকৰ চাই ভাল লাগে দেই। কি যে হব নহয় তোমাৰ, কিন্তু ভুল কামটো কৰিলো, সামৰিহে থৈছো। কি হল? ডাঙৰ ঘটনা। কি ঘটনা? আকৌ হিষ্ট্ৰী ৰিপিট হ'ল। কি হিষ্ট্ৰী? ছাৰ চাওক, চেইনৰ হুকডাল আকৌ তললৈ ননমা হ'ল। যা, আৰে এনেকে বেয়াকে ক'বলৈ মই এনে কি কথাটো ক'লো? এই থানাখনত থাকি মই জীৱনত বহুত কিবা কিবি পালো, সন্মানটো নাপালো নিজৰ বুলি। তৰা বাইদেউ ক, বিজি আছে নেকি? নাই ক। ভাতটো খালি আছে? তো খালিয়ে আছে ক। ফটককে নিজৰ বুলি সহায় এটা কৰি দিব নেকি? কি সহায়? সৰু সহায়, এই চেইনৰ হুকডাল মানে তললে ননমা হয় কাৰণটো কি বাৰু চাই দিব নেকি? কান্তলীয়া চৰত তোৰ গাল একদম ইফালৰ পৰা সিফাল হৈ যাব। এই সাৰ মোকেই কৈছে নে নিজৰ বুলি? ননচেন্স, তোৰ পেনৰ হুক ঠিক কৰিবলৈ মোক থানাত ৰাখিছে ইয়াত সভ্য চাপ হিচাপ ফটো চাপ একেবাৰে মনে বা নিজৰ বাইদেউ বুলি ভাবি পেনৰ হুকডাল ঠিক কৰি দিবলৈ ক'লো, তাতে বাহাদুৰীটো দেখিছ? চেনেই নুখুলো। ও বাবা, ভাবাচোন আমি যদি দুখীয়া নহ'লো হয় তেতিয়াহ'লেতো ধনী ঘৰৰ নিচিনা আমাৰ হাতত সকলোবোৰ বস্তু থাকিলেহেঁতেন ন? দুবেলা দুমুঠি সুখেৰে খাই থাকিব পৰাকে আমাৰ ওচৰত সকলো বস্তু আছেই দেখোন। কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুবুচায় বাবা, তুমি দেখা নাই সিহঁতৰ চালচলন, ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ। নতুন নতুন ড্ৰেছ, নতুন নতুন গাড়ী, নতুন নতুন যিখিনি বস্তু ভগৱানে আমাক দিয়াই নাই সেইখিনি কাৰণে আশা কৰি জানো কিবা লাভ আছে। কিন্তু মোৰ দ্বাৰা নহ'ব, মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো। আলু পিটিকা লওক, দালি অকণ লৈ লওক, কিবা খা সোৱাদ পাইছেনে? এক্সেলেণ্ট। জীৱনত টেষ্ট বোলা বস্তুটো নাই আৰু। কিয়? নিমখ অকণ নাই, জ্বলা অকণমান নাই, আপুনি আকৌ কৈছে এক্সেলেণ্ট। এই ভাজি অকণ লওক। সেই মেগাজিনৰ পৰানো এজনী বন কৰা ধৰি নানে কেলে? মেগাজিনৰ পৰা বন কৰা ধৰি আনা মানে? দিয়া আলু পিটিকাৰ লগত একেলগে খানক, ভাত খাওক। কিয়? জেঠেৰিয়েকৰ আগত মুখখন খোল খাই যায় বুলি ভয় খাইছে বুজুৱাই। আকৌ কিবা গণ্ডগোল লগলা নেকি? 50 টকা কেজি চাউলৰ ভাত খুৱাই আছো, একদম সানি পুটুকি খাওক। কেচটো কিয়? এতিয়া তই কেচৰ উদঘাটন কৰিব নালাগে, মনে মনে এসোপা সোমোৱা। ভাত কেইটামান দেই? নিজে লৈ ল। খুৰা, এই কোন বাপেৰৰ ভায়েক মই? এইটো আপোনাৰ ঘৰ? অঁ। খুৰা ৰ'বচোন, মোৰ মানে বহুত টেনচন। এই এবাৰ যে আমাৰ থানাত আগফালে জ্যোতিপ্ৰসাদ, পিছফালে ভূপেন হাজৰিকাৰ ফটো লগাই প্ৰতিবাদ কৰিবলৈ গৈছিলি? অ খুৰা, সেইটো মই। হয় হয়, সেইবুলিয়ে এইটো টিপা মাৰিব লাগেনে? খুৰা, মোৰ আপোনাৰ ঘৰটোক লৈ টেনচন নহয়, মোৰ টেনচনটো মানে মোৰ টেবুলৰ পৰা স্কিপ এটা নাইকিয়া হৈছে। কোনে নিলে বাৰু খুৰা? নহয় দাদা,
মুখেৰে একো নামাতিলে যে মোৰ কেছটোত পুলিচ জড়িত আছে নেকি? আপোনাৰ যে য'ত ত'ত যি টি বস্তু ফচে টানকচোন টানক টানিয়ে আছো জোৰে দি আছো নানামিলে কি কৰিবি হাই কি কৰ মই কৈ চেষ্টা কৰি চাওঁ লাহেকে টান এই এফালৰ পৰা নহয় এফালৰ পৰা দে আপুনিও জোৰ দিবচোন হা দে খুলিছেনে কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুপুচায় বাবা তুমি দেখা না সিহঁতৰ চাল চলন ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ নতুন নতুন ড্ৰেছ নতুন নতুন গাড়ী নতুন নতুন যিখিনি বস্তু ভগৱানে আমাক দিয়াই নাই সেইখিনি কাৰণে আশা কৰি জানো কিবা লাভ আছে কিন্তু মোৰ দ্বাৰা নহব মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো মোৰখনো লাইনত দি দিছো কিয় সেইখন ধুই থকা দেখি মই আকৌ বাইক লৈ আহিলো অলপ ধুই দিবিচোন চৰি দেই মই নোৱাৰো কিয় নোৱাৰো আপোনাৰ এখন পুৰণা বাইক নুধুলেও হ'ব তইতো 28 বছৰীয়া পুৰণা মাল সেইবুলি তই গা নুধুৱ নেকি সেইটো কথা বেলেগ তৰ্ক নকৰিবি দেই তৰ্ক কৰা নাই ছাৰৰ এই ৰজা নিচিনা বুলেটখনত হাত দিয়াৰ পিছত আপোনাৰ সেই ঘেগেলা বাইকখনত মই হাত দিম কি হ'ল এইখন এইখন এখন ঘেগেলা বাইক এইখনহে মানে দমদাৰ বাইক পাত্তা পাব মোৰখনৰ লগত এইবিলাক হৈছে দীক্ষা বা আমাৰবিলাক হৈছে মাইলেজ আপোনাতকৈ এইখন দামী 1.5 লাখমান লৈছে অঁ আমি আকৌ মাটি বাৰী বিক্ৰী কৰি বুলেট নলওঁতো কি হ'ল মই মাটি বাৰী বিক্ৰী কৰি বুলেট লৈছোঁ হে এনে জকিং কৰিছোঁ দে ধুই দে ধুনীয়াকৈ এইবিলাক কথাৰহে জকিং কৰে মুছা অঁ ধুইছোঁ ছাৰ এইখিনি ভালকৈ কৰিবা অঁ হ'ব ছাৰ মোক কিয় গুৰটো সোধালি আপোনাক মৰা নাই ন মোৰ নে আছিলে ইয়াত তই এতিয়া মোক গুৰ মৰা নাই নহয় নহয় কেকেটা ভালকে মাৰিবলৈ নিদিয়ে এইবিলাক কৰিবলৈ লাজ নাপায় কিয় লাজ পাব লাগে আৰু কোনে লাজ পাব লাগে কুকুৰ মেকুৰীৰ নিচিনা এতিয়া এইবিলাক কৰাৰ বয়স আছে আপোনাৰ মই এতিয়া কুকুৰ মেকুৰীহে হলো কৈ নিদিয়া কিয় ছাৰ কি মই ক'ব লাগে আপুনি ভিতৰত যাওকচোন ভিতৰত যাওক বেক টু বেক দুটা চৰ মাৰি দিলে ছাৰ চুপ চাবি কোনোবা দিনা কিন্তু মোৰ লগত ডাঙৰ লাফৰা হৈ যাব হ'ব দিয়ক অকো খং নকৰিবচোন চব সময়ত মই ছাৰক বাট হোৱাই কি উইদাউট এনি ৰিজন মোক সদায় ছাৰে কিয় গালি পাৰে তই চাই থাক ওৱান ইন ওৱান মান্থ উইদিন ওৱান মান্থ মান্থ মই CBI জইন কৰি দিম মই তেতিয়া চাম থানা কোনে চম্ভালে
এটা চাম এই কৃষ্ণ কমল খাটনিয়া নথকাকে থানা। ও বাবা, ভাবাচোন আমি যদি দুখীয়া নহলো হয় তেতিয়াহলেতো ধনী ঘৰৰ নিচিনা আমাৰ হাতত সকলোবোৰ বস্তু থাকিলেহেঁতেন ন? দুবেলা দুমুঠি সুখেৰে খাই থাকিব পৰাকে আমাৰ ওচৰত সকলো বস্তু আছেই দেখোন। কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুবুচায় বাবা, তুমি দেখা নাই সিহঁতৰ চাল চলন? ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ, নতুন নতুন ড্ৰেছ, নতুন নতুন গাড়ী, নতুন নতুন যিখিনি বস্তু ভগৱানে আমাক দিয়াই নাই সেইখিনি কাৰণে আশা কৰি জানো কিবা লাভ আছে? কিন্তু মোৰ দ্বাৰা নহব, মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো। প্ৰভু তোমাৰ কি লীলা, সেই সৰু সৰু ছোৱালী কেইজনী লৈ তাই বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ব্ৰিং আউট দ্য হেপি ইউ উইথ বাউলি মুনফিলচ আৰু 4,00,000 জীৱন বীমা 279 টকাৰ ৰিচাৰ্জত আৰু ফিউচাৰা কুকৱেৰ।